Hello Junus, this is the second video of the chapter the fundamental unit of life. Now let's see the cell organelles. This is the last part of the chapter. So before starting the chapter, let us see what we are going to study. The first is endoplasmic reticulum, second is mitochondria, third is lysosomes, and the fourth is blastias. So let's start with endoplasmic reticulum. Now what is endoplasmic reticulum? Endoplasmic reticulum is a large network of tubules or sheets. It's a membrane bound and it's a long tubules or sheets, and it is a membrane bound network. It is present in the cytoplasm. Endoplasmic reticulum is divided into two types on the basis of presence of ribosomes and absence of ribosomes. The one is rough endoplasmic reticulum and the next is smooth endoplasmic reticulum. So smooth endoplasmic reticulum, because you think that a microscope or you observe kore, so it does not contain any kind of ribosomes, but it also have some important function we will see here. But before they see rough endoplasmic reticulum etu kene koy je hotok jetia microscope observe kore, then it's a rough structure. It's look very rough, it's a rough structure, and due to the presence of ribosome. Now let me tell you one thing, that endoplasmic reticulum structure, it is similar to plasma membrane. Now it looks like long tubules and round. Its structure look like long tubules or round, and its structure also is similar to plasma membrane. Two types of palu ami endoplasmic reticulum, that is rough ear and smooth ear. And since protein is present in ribosome, so it is necessary for protein synthesis. Our ribosomes, active cell that are present, our dead site. And dead site is necessary for protein manufacture. Then ribosomes manufacture proteins, and then these proteins are sent to various parts of the cell. One more thing, remember, endoplasmic reticulum is known as connecting transporting channel. Because see, protein manufacture hall, I mean proteins palu, ribosome is ready. Then the proteins are transported to various parts of the cell. Proteins are very important for the cell to functioning. So there are various types of the cellular transport kore. So kihar transport kore hotok. Hotok to endoplasmic reticulum mein transfer kore. So endoplasmic reticulum are termed as transporting channel. Now come to smooth ear. Smooth ear are tumako kunu dhorno ribosomes thake, but it also has an important function because it helps in the manufacture of lipids and proteins. Let me, cell wall pote paislo, the cell membrane is made up of what? Cell membrane is made up of lipids and protein. So here lipids are manufactured with the help of smooth endoplasmic reticulum. Aro cell membrane bona jitu process hoy with the help of lipids, so a process to membrane biogenesis. Endoplasmic reticulum, now common question why endoplasmic reticulum is termed as transporting and connecting channel. So endoplasmic reticulum is termed as transporting channel because due to the presence of ribosomes in endoplasmic reticulum, proteins that is manufactured with the help of ribosomes can travel from one part to other part of the cell for its further function. So smooth ear, and with the help of smooth ear in which lipids and fats are formed, they are necessary for cell cell biogenesis. So cell biogenesis is the process of cell membrane bona, cell membrane formation was to process, or it's known as membrane biogenesis. Now come to mitochondria. Mitochondria is very important cell organelles in the cell, and it is termed as powerhouse of the cell. The powerhouse of the cell kya koy karan eta cell life eta function carry koribole tumako ji bur function important hoy he gute function bur kene tumako energy eta amount of energy required hoy, aur he energy tumako mitochondria dia in the form of adenosine triphosphate, that is ATP.
আৰু তোমালোকৰ মাইট্ৰকণ্ড্ৰিয়া ষ্ট্ৰাকচাৰটো ক'বলৈ যাওঁতে মাইট্ৰকণ্ড্ৰিয়া ষ্ট্ৰাকচাৰ তোমালোকে মাইট্ৰকণ্ড্ৰিয়াছ হেজ টু মেমব্ৰেইন কভাৰিং। মাইট্ৰকণ্ড্ৰিয়া ষ্ট্ৰাকচাৰটো তুমি দেখিবা, চালে গম পাবা যে মাইট্ৰকণ্ড্ৰিয়াৰ ষ্ট্ৰাকচাৰ হেড টু কভাৰিং এণ্ড মাইট্ৰকণ্ড্ৰিয়া হেভ ইটছ অ'ন ডি এন এ এণ্ড ৰাইবজম। নাও কাম টু প্লাষ্টিডছ। প্লাষ্টিডছ প্লাষ্টিডছ ইজ অনলি প্ৰেজেণ্ট দ্য প্লেণ্ট চেল। প্লাষ্টিডছ প্ৰেজেণ্ট দ্য প্লেণ্ট চেল এণ্ড ইট ইজ অফ টু টাইপ, দেট ইজ ক্লৰোপ্লাষ্ট এণ্ড লিউকোপ্লাষ্ট। হোৱাট ইজ ক্লৰোপ্লাষ্ট? ক্লৰোপ্লাষ্ট ইজ কালাৰফুল পিগমেণ্ট, ইজ এ কালাৰফুল, এণ্ড লিউকোপ্লাষ্ট ইজ কালাৰলেছ। এণ্ড কালাৰফুল কিয় হয়? ডিউ টু দ্য প্ৰেজেঞ্চ অফ এ কালাৰফুল পিগমেণ্ট ডেট ইজ ক্লৰ'ফিল। এণ্ড আমি জানো যে ক্লৰ'ফিলৰ সহায়ত ফটোচিন্থেছিছ হয়। ফৰ দিছ ফটোচিন্থেছিছ দ্য প্ৰচেছ অফ প্লেণ্টছ দ্য প্ৰচেছ অফ প্লেণ্টছ অফ মেকিং ইটছ অ'ন ফুড উইথ দ্য হেল্প অফ চানলাইট, কাৰ্বন ডাই অক্সাইড, ৱাটাৰ এণ্ড আদাৰ মেটেৰিয়েলছ। চ' ফটোচিন্থেছিছ হয়, সিহঁতৰ প্ৰচেছটো হ'ব ফুড, ফুডৰ যিটো প্ৰচেছ হয় ফটোচিন্থেছিছ হয়। ছিমিলাৰলি লিউকোপ্লাষ্টত কোনো ধৰণৰ ক্লৰ'ফিল নাথাকে, সিহঁতৰ কালাৰফুল পিগমেণ্ট নাথাকে, চ' ইট ইজ হোৱাইট এণ্ড কালাৰলেছ। আৰু ইহঁতৰ লিউকোপ্লাষ্টৰ ফাংচন কি? ষ্টৰ্ছ ষ্টাৰ্চ এণ্ড আদাৰ প্ৰটিনছ, প্ৰটিনছ ষ্টাৰ্চ অইল ছেভেল বায়োমলিকুলছ আৰ ষ্ট'ৰ ইন লিউকোপ্লাষ্ট। প্লাষ্টিচ লাইক মাইট্ৰকণ্ড্ৰিয়া, মাইট্ৰকণ্ড্ৰিয়াৰ লিউকোপ্লাষ্ট প্লাষ্টিচৰ তোমালোকৰ ইণ্টাৰনেল ফাংচনটো বহুত ডিফাৰেণ্ট হয় মাইট্ৰকণ্ড্ৰিয়াতকৈ। কিন্তু এক্সটাৰ্নেল যিটো ষ্ট্ৰাকচাৰ, এক্সটাৰ্নেল ষ্ট্ৰাকচাৰ ইজ ছিমিলাৰ টু মাইট্ৰকণ্ড্ৰিয়া। ইট ইজ ডাবল মেমব্ৰেইন এণ্ড দেন প্লাষ্টিচ অলছ' কণ্টেইন ইটছ অ'ন ডি এন এ এণ্ড ৰাইবজমছ। কামিং টু দ্য এণ্ড অফ দি চেপ্টাৰ, দেট ইজ লাইচোচোমছ। বিফৰ ষ্টাৰ্টিং ডেট মই তোমালোকক এটা কথা ক'ব যাওঁ যে প্লিজ এই চেপ্টাৰটো লাইন বাই লাইন পঢ়িবা। অকল এই চেপ্টাৰটো বুলিয়েই নহয়, তোমালোকে ক্লাছ নাইন বায়'লজি গোটেই কোৰ্চটো তোমালোকৰ বায়'লজি কণ্টেইন কৰিছে। তোমালোকৰ তিনিটা বেছিক ইম্পৰ্টেণ্ট চেপ্টাৰ, সেই গোটেই তিনিটা চেপ্টাৰ প্লিজ থ্ৰ' ষ্টাডি দিবা। কাৰণ তোমালোকে ক্লাছ নাইনৰ বৰ্ড এক্সাম দিলে গম পাবা যে ইয়াত কোনো ধৰণৰ কুৱেশ্যন, তোমালোকৰ ডাইৰেক্ট কুৱেশ্যন নাহে, কোনো ধৰণৰ এক্সাৰচাইজৰ পৰা কুৱেশ্যনবোৰ নাহে। তোমালোকে যেতিয়া চেপ্টাৰটো লাইন বাই লাইন পঢ়া, তোমালোকৰ শ্বৰ্ট কুৱেশ্যন, তোমালোকৰ চিম্পল কনচেপ্ট কুৱেশ্যনছ তোমালোকে চেপ্টাৰটোৰ পৰা গম পাবা, সিহঁতৰ কুৱেশ্যনবোৰ আনচাৰ দিবলৈ পাৰিবা। চ' চেপ্টাৰটো পঢ়াটো বহুত বহুত ইম্পৰ্টেণ্ট হয়। চ' মই আৰু তাৰ আগতে মই ক'বলৈ যাওঁ, তোমালোকে চেপ্টাৰটো খতম হৈ এক্সাৰচাইজটো ষ্টাৰ্ট হোৱাৰ আগতে তোমালোকে 13 to 14 কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ পাবা। প্লিজ সেই পইণ্টছকেইটা মনত ৰাখিবা আৰু পইণ্টছকেইটা নোট ডাউন কৰি মেমৰাইজ কৰিবা বা কনচেপ্টছবোৰ ল'বা সেই পইণ্টছকেইটাৰ পৰা। কাৰণ এই পইণ্টছকেইটাৰ পৰা তোমালোকৰ 2 to 3, 1 to 2 মাৰ্কছৰ কুৱেশ্যন অহাটো বহুত কমন হয়। লাইক লেট মি ছে ওৱান এক্সাম্পল, ৱাই এণ্ডোপ্লাজমিক ৰেটিকুলাম ইজ টাৰ্ম এজ কানেক্টিং আৰু ট্ৰেন্সপৰ্টিং চেনেল। তাৰ আনচাৰটো মই তোমাক কোৱা হৈছে, ইয়াত ছিমিলাৰলি পইণ্টৰ পৰা আছে। এণ্ড হিয়াৰ এগেইন ওৱান ইজ গিভেন, ক্ৰ'মোপ্লাষ্ট ডেট কণ্টেইন ক্ল'ৰ'ফিল আৰু ক্ল'ৰ'প্লাষ্ট এণ্ড দে পাৰফৰ্মছ ফটোচিন্থেটিছ। ওৱান মোৰ পইণ্ট, দেন দ্য চেল মেমব্ৰেইন ইজ এন এক্টিভ পাৰ্ট অফ দ্য চেল, ইট ৰেগুলেটছ দ্য মুভমেণ্ট অফ মেটেৰিয়েলছ বিটুইন দ্য আউটাৰ ইণ্টেৰিয়ৰ অফ দ্য চেল এণ্ড দ্য আউটাৰ এনভাইৰনমেণ্ট। চ' বহুত শ্বৰ্টলি বহুত ক্লিয়াৰলি পইণ্টছকেইটা দিয়া হৈছে এণ্ড পইণ্টছকেইটা প্লিজ ফ'ল' আপ কৰিবা। চ' নাও কাম টু লাইচোচোমছ। লাইচোচোমছ আৰ কাইণ্ড অফ ৱেষ্ট ডিছপ'জেল ছিষ্টেমছ অফ দ্য চেল। ইট মিনছ দ্য লাইবজমছত তোমালোকৰ এটা ডাইজেষ্টিভ এনজাইম থাকে, সেই ডাইজেষ্টিভ এনজাইমটোৱে তোমালোকৰ কোনো ধৰণৰ মানে ৱেষ্ট মেটেৰিয়েলছবোৰ চেলছৰ পৰা বাহিৰ কৰিব পাৰিব, যোনবোৰ তোমালোকৰ লাইফ ফাংচনিঙত একো ইম্পৰ্টেঞ্চ নহয়। ৱেষ্ট মেটেৰিয়েলছ ইট ইজ টাৰ্ম ৱেষ্ট মেটেৰিয়েলছ। লাইবজমছ হেল্পছ টু কিপ দ্য চেল ক্লিন। চ' ৱেষ্ট মেটেৰিয়েলছবোৰ চেলৰ পৰা বাহিৰ কৰি পেলাই সিহঁতে চেলটো ক্লিন ৰাখে। লাইবজমছ আৰ এবল টু ডু দিছ, মানে লাইবজমছ আৰ এবল টু ডু দিছ। লাইবজমছে এইবোৰ কিয় কৰিব পাৰে? কিয় ফৰেন মেটেৰিয়েলছ এটা চেলৰ ভিতৰলৈ আহিলে সেই ফৰেন মেটেৰিয়েলছটো তাতে ষ্টপ কৰাব পাৰে? চেল এটালৈতো বহুত ধৰণৰ ফৰেন মেটেৰিয়েলছ আহে ন, কিন্তু সেই ফৰেন মেটেৰিয়েলছ ট্ৰেভেল কৰি পেলাই লাইচোচোমত ষ্টপ হৈ যায়। আৰু সেই ষ্টপমেণ্টটো সেইটো ইয়াত সেইটো কাৰণে হয়, তাতে লাইবজমছ কণ্টেইন ডাইজেষ্টিভ এনজাইম, সেই ডাইজেষ্টিভ এনজাইমে সেই ফৰেন মেটেৰিয়েলছটো ব্ৰেক ডাউন কৰে এণ্ড চেলৰ পৰা বাহিৰলৈ উলিয়াই দিয়ে। চ' আকৌ চেল এটাৰ যেতিয়া আৰু এটা ইম্পৰ্টেণ্ট, লাইবজমছৰ টাৰ্ম এজ ছুইচাইড বেগ, ইটছেল্ফ ইজ টাৰ্ম এজ ছুইচাইড বেগ। কিয়? বিকজ চেল এটা যেতিয়া ডেমেজ হয়,
সেলটা যদি ডেমেজ হয় তেতিয়া লাইজোজোম নিজে ব্রাস্ট হ'ব, নিজে ব্রাস্ট হ'ব, নিজে ব্রাস্ট আউট হৈ পেলাই এনজাইমস এনজাইমটো রিলিজ কৰি পেলাই সেই সেলটো নিজে ডাইজেষ্ট কৰি ল'ব। ডেট মিন্স নিজে সিহঁতে নিজে সেলস নিজৰ সেলটোকে মাৰি পেলালে নাই, তো নিজে সেইটো কাৰণে মাৰি পেলালে কাৰণে সিহঁতক সেইটো সুইচাইড বেগছ বুলি টাৰ্ম কৰা হ'ল। এইখিনি কামটো হিয়াৰ ফৰেন মেটেৰিয়েলছ এণ্টাৰিং দ্য চেল ছাচ এজ বেক্টেৰিয়া অৰ ফুড এজ ৱেল এজ অল অৰ্গেনেলছ এণ্ড আপ ইন দ্য লাইজোজমছ উইচ ব্ৰেক ডেম আপ ইন টু দ্য স্মল পিচেছ। চ' সিহঁতৰ গলো মৰখিনি কোৱা হৈছে যে চেলছবোৰত যেতিয়া বহুত ধৰণৰ মেটেৰিয়েলছ সোমাই আহে তো সেইখিনি বাহিৰলৈ কৰি দিব, স্মল স্মল পিচেছ কৰি পেলাই সিহঁতক চেলছটোৰ পৰা বাহিৰ কৰি দিব। এণ্ড ডেট ইজ ইট এণ্ড এজ এ এণ্ড এজ এ ক্লিনজিং এজেণ্ট, ক্লিনজিং মানে ইয়াৰ এনজাইমটো তোমালোকক ক্লিনজিং এজেণ্ট হিচাপে হেল্প কৰিব, মানে যোনো ধৰণৰ ৱেষ্ট মেটেৰিয়েল আননেচেচেৰী প্ৰডাক্ট চব চেলছখিনিৰ পৰা সিহঁতি বাহিৰ কৰিব। ডেটছ অল, এইটো চেপ্টাৰ তোমালোকৰ বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ হয়, দ্য বেচিক বায়'লজি দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ। প্লিজ এই চেপ্টাৰটো ভালছে পঢ়া। আৰু এনি কিবা কুৱেশ্যন, এনি কুৱাইৰি অফ ৰিগাৰ্ডিং দিছ চেপ্টাৰ বা যোন তোমালোকে এনি প্ৰব্লেমছ কিবা প্ৰব্লেম পাইছা এই চেপ্টাৰ্ছটো বুজিবলৈ বা কিবা কুৱেশ্যনত আনচাৰ দিবলৈ প্ৰব্লেম পাইছা, প্লিজ কমেণ্ট ছেকশ্যনত মেনশ্যন কৰিবা, মই চিয়'ৰলি আনচাৰ্ছ দিবলৈ ট্ৰাই কৰিম। থেংক ইউ।